নমস্কাৰ দুটা সংবাদৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ হদিয়াত মুখ্যমন্ত্ৰী দিনজোৰা কাৰ্যসূচী নতুন প্ৰকল্পৰ শিলান্যাস উদ্বোধন ভূমিপূজনৰ লগতে খোৱাং চাহবাগিচা প্ৰকল্পৰ ভূমিপূজন কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গোহাই চাহবাগিচা প্ৰকল্প উদ্বোধন হদিয়া আৱৰ্ত ভৱন আৰু হদিয়া চৰকাৰী উচ্চ মাধ্যমিক বিদ্যালয় ভৱনৰ শিলান্যাস কৰিব মুখ্যমন্ত্ৰীগৰাকী ইনখন পানী যোগান আঁচনি উদ্বোধন কেঁচাই খাইটি থানাৰ পৰা ভূপেন হাজৰিকা হেতুলৈ 9.8 কিলোমিটাৰ পথৰ শিলান্যাস কৰিলে মুখ্যমন্ত্ৰীয়ে মুঠ 116 কোটি টকা প্ৰকল্পৰ আধাৰশিলা ভূমিপূজন শিলান্যাস কৰিলে মুখ্যমন্ত্ৰী গুৱাহাটীত হিট এণ্ড ৰানৰ ঘটনা বেটকুছি পৰিবহণ বিভাগৰ কাৰ্যালয়ৰ সমীপত দ্ৰুতবেগী বাহনে মহতিয়াই লৈ গৈছে এজনক অচিনাক্ত বাহনৰ খুন্দাত তিতাতে মৃত্যু হৈছে সুমিত বড়ো নামৰ এজন লোক মৃত সুমিত বড়োৰ ঘৰ হৈছে বৰপেটাত কৰ্মসূত্ৰে বহু বছৰ গুৱাহাটীত বাস কৰিছিল লোকজনে নিহা মহানগৰীৰ ধাৰাবাহিকভাৱে সংঘটিত হৈছে পথ দুৰ্ঘটনা ঘটনা খুৰাপাই চালকৰ দৌৰাত্মৰ ফলত কেইবাজনো লোকে প্ৰাণ হেৰুৱাৰ লগতে ঘূণীয়া হৈছে বহুজন কিন্তু ইমানৰ পিছতো খুৰাপাই তথা উদন্ত চালকক নাকি লগাবলৈ সক্ষম হোৱা নাই তথা কোনো ধৰণৰ তালাচী তথা বিহিত ব্যৱস্থা গ্ৰহণ কৰা নাই যান-বাহন আৰক্ষী তথা পৰিবহণ বিভাগে যোৰহাটত পুনৰ নিৰুদ্দেশ হৈছে পঞ্চম শ্ৰেণীৰ ছাত্ৰ যোৰহাটৰ চলিহা লেণ্ডৰ পৰা নিৰুদ্দেশ হৈছে ছাত্ৰজন সন্ধানহীন হোৱা ছাত্ৰজন 11 বছৰীয়া ৰাহুল সিং ছাত্ৰজনক অপহৰণ কৰাৰ কথা সন্দেহ কৰিছে পৰিয়ালে যোৰহাট সদৰ থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে 20 ফেব্ৰুৱাৰীত টিউচনলৈ যোৱাৰ পৰাই সন্ধানহীন হৈ আছে ছাত্ৰজন লোকসভা নিৰ্বাচনক লৈ বিজেপি হিতাধিকাৰী ৰাজনীতি ভোট যুদ্ধত হিতাধিকাৰীক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিবলৈ সাজু হৈছে গেৰুৱা বাহিনী লোকসভা নিৰ্বাচনক লৈ অসম বিজেপিয়ে গঠন কৰিছে লোকসভা হিতাধিকাৰী সন্মিলন কমিটি 14গৰাকী আহ্বায়ক 14গৰাকী সহকাৰী আহ্বায়ক আৰু 14গৰাকী সদস্যৰে গঠন কৰা হৈছে বিশেষ কমিটিখন 25 ফেব্ৰুৱাৰীত বাজপেয়ী ভৱনত অনুষ্ঠিত হ'ব হিতাধিকাৰী সন্মিলন কমিটিৰ কৰ্মশালা এই অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে ৰাজ্যিক বিজেপিৰ নেতৃত্ব অসম বিজেপিয়ে গঠন কৰা লোকসভা হিতাধিকাৰী সন্মিলন কমিটি সন্দৰ্ভত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ প্ৰতিক্ৰিয়া বিজেপিৰ দিনত গণতন্ত্ৰ ধ্বংসৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু দেশৰ ভৱিষ্যত অন্ধকাৰ হ'ব বুলি মন্তব্য কৰিছে দেৱব্ৰত শইকীয়াই অসম বিজেপিয়ে গঠন কৰা লোকসভা হিতাধিকাৰী সন্মিলন কমিটিক দেৱব্ৰত শইকীয়াই কটাক্ষ কৰাৰ পিছতে উভতি ধৰিছে দিগন্ত কলিতাই দেৱব্ৰত শইকীয়াৰ কোনো স্থিতি নাই দেৱব্ৰত শইকীয়াই লোকসভা নিৰ্বাচনে খেলিব নে বিধানসভা নিৰ্বাচন খেলিব ভাবিব পৰা নাই বুলি কটাক্ষ কৰে দিগন্ত কলিতাই নগাঁৱৰ ৰাজীৱ ভৱনত অভিমন্যু বধা পোষ্টাৰক লৈ মানৱ ডেকাৰ প্ৰতিক্ৰিয়া কংগ্ৰেছে অলপ হলেও সনাতনী সংস্কৃতি ল'বলৈ চেষ্টা কৰিছে যিটো ভাল কথা বুলি মন্তব্য কৰিছে মানৱ ডেকাই আনহাতে ৰাইজে কংগ্ৰেছৰ দিনৰ আঁচনি কেনেকুৱা দেখিছে বুলি কটাক্ষ কৰে মানৱ ডেকাই ৰাজ্যত হিতাধিকাৰী সৃষ্টি কৰি গণতন্ত্ৰক হত্যা কৰাৰ গুৰুতৰ অভিযোগ অখিল গগৈৰ চৰকাৰী ৰাইজৰ টকাৰে ৰাজহ টকাৰে বিজেপিয়ে দলীয় কামত ব্যৱহাৰ কৰিছে বুলি মন্তব্য কৰিছে অখিল গগৈ ৰাজ্য স্বাস্থ্য খণ্ডৰ দুৰাৱস্থাক লৈ সদনত সৰব হৈ পৰে অখিল গগৈ গৰুখুটিৰ প্ৰকল্পক লৈ পদ্ম হাজৰিকাক তীব্ৰ কটাক্ষ কৰে অখিল গগৈয়ে গৰুখুটিৰ উৎপাদিত সামগ্ৰী ক'ত বুলিও প্ৰশ্ন কৰে অখিল গগৈ আনহাতে শিলহাকুত 1243টা পৰিয়ালক উচ্ছেদ কৰাৰ পিছতো কিদৰে 17টা প্ৰতিষ্ঠান অক্ষত আছে এই প্ৰশ্ন উত্থাপন কৰিছে অখিল গগৈ টিভি টক শ্ব'ত নহয় সদনৰ মজিয়াত গৰুখুটিৰ উন্নয়ন সন্দৰ্ভত তথ্য প্ৰকাশ কৰিবলৈ পদ্ম হাজৰিকাক প্ৰত্যাহ্বান শিৱসাগৰৰ বিধায়কগৰাকী গৰুখুটিৰ 1 লিটাৰ গাখীৰ দিলে 200 টকা দিম বুলি কটাক্ষ কৰিছে অখিল গগৈ উপৰি অসম বংগ সীমান্তৰ ছাগলীয়াৰ উত্তেজনা অসমৰ ইটা কঢ়িয়াই নিয়া ট্ৰাক পশ্চিমবংগত প্ৰৱেশত বাধা দিছে বংগ আৰক্ষীয়ে প্ৰয়োজনীয় জিএছটি নথি পত্ৰ থকা সত্ত্বেও নাকা চেকিং তথা এণ্ট্ৰিৰ নামত অসমৰ ট্ৰাক চালকক হাৰাশাস্তি কৰিছে বংগ আৰক্ষীয়ে ইটা কঢ়িয়াই নিয়া বাহনে গুণ্ডাকাৰ দিব লাগে এতিয়া বংগ আৰক্ষীক মাহিলী ভাত্তা দিলেহে পশ্চিমবংগত প্ৰৱেশ কৰিব পাৰিব অসমৰ ইটা ফলত কেইবাদিনো ধৰি অসম বংগ সীমান্তত এনেদৰে আবদ্ধ হৈ আছে ইটা কঢ়িয়াই নিয়া ট্ৰাকসমূহ আনহাতে মাহিলী ভাত্তা দিয়া ট্ৰাকসমূহকহে বংগত প্ৰৱেশ কৰিব দিয়ে বুলি অভিযোগ কৰিছে চালকসকলে নগাঁৱৰ ৰাজীৱ ভৱনত অভিমন্যু বধ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰকিবুল হুছেইনে কৈছে মুখ্যমন্ত্ৰীয়ে ৰাতিৰ অন্ধকাৰত আত্মাই কাম কৰে কয় বুলি এনেদৰে কয় হয়তো তেনে কোনো আত্মাই কাম কৰিছে ৰাজীৱ ভৱনতহে লগতে ক'লে এই অখেৰি আত্মাই প্ৰভাৱশালী লোককে সাধাৰণতে টাৰ্গেট কৰে একে সময়তে ৰকিবুল হুছেইনে কৈছে যে দুজন সাংবাদিকে ৰাজীৱ ভৱনৰ ঘটনাৰ বিষয়ে অৱগত মুখ্যমন্ত্ৰীয়ে আগতীয়াকৈ ৰিপৰ্ট পাইছে এইবোৰ আমাৰ নিৰ্বাচনৰ ফলাফল ভাল হ'ব সেইবাবে কংগ্ৰেছৰ বিৰুদ্ধে এনেবোৰ কাম কৰি আছে এনেদৰে মন্তব্য কৰিছে চৰকাৰক সমৰ্থন কৰা প্ৰতিজন কংগ্ৰেছ বিধায়কৰ বিৰুদ্ধে অধ্যক্ষক অৰ্জি প্ৰদান কৰিব বুলিও প্ৰকাশ কৰিছে ৰকিবুল হুছেইনে নেমুৰ পিছত এবাৰ বহিৰাজ্যলৈ ৰপ্তানি অসমৰ পদিনা ৰাণী চাপৰি চৰ নেহলি ধাৰাপুৰ গৰল ভট্টাপাৰা কেটুকুচি আদি অঞ্চলৰ পৰা লোকে প্ৰায় 5 বিঘা ভূমিত কৰিছে পদিনাসমূহ গুৱাহাটী মহানগৰীৰ লগতে হাৰিয়ানা বিহাৰ মেঘালয় মণিপুৰ আদি ৰাজ্যলৈ ৰপ্তানি হৈছে কিন্তু বৰ্তমানলৈকে খেতিয়কসকলে পোৱা নাই কোনো ধৰণৰ চৰকাৰী সা সুবিধা যৌতুক নিদিয়াৰ বাবে পত্নীক হত্যা কৰাৰ অভিযোগ স্বামীৰ বিৰুদ্ধে কৰিমগঞ্জৰ ইমানপুৰত নিহংক হত্যাকাণ্ড সংঘটিত হৈছে স্বামী মিনু মিয়াৰ হাতত প্ৰাণ গৈছে ইমৰানা বেগমৰ পত্নীক হত্যা কৰিয়ে পলায়ন কৰিছে মিনু মিয়া বিবাহৰ পিছত বিগত ৪ বছৰে যৌতুকৰ নামত অকথ্য নিৰ্যাতন চলাই আহিছিল মহিলাগৰাকীক অতি দৰিদ্ৰ পৰিয়ালটোৱে যৌতুক দিব নোৱাৰাত পিতৃৰ সন্মুখত মহিলাগৰাকীক বেয়াকৈ প্ৰহাৰ কৰিছিল মিনু মিয়াই আৰু তাৰ পিছৰ পৰাই ৰহস্যজনক অৱস্থাত পৰিৰত আঘাতৰ চিন থকা অৱস্থাত উদ্ধাৰ হয় মৃতদেহ উদালগুৰি কলাইগাঁৱত উন্নয়নৰ ফকুলা স্বৰূপ ভগ্ন বাহৰ দলঙৰ পৰা তলত পৰিছে এখন এল্টো বাহন প্ৰথমতে প্ৰাণ ৰক্ষা পৰিছে বাহনখনত থকা লোককেইজনৰ দীৰ্ঘদিনৰ পৰা চৰকাৰ প্ৰশাসনক বাৰম্বাৰ অনুৰোধ কৰাৰ পিছতো নিৰ্মাণ নহল দলংখন গাঁও চলক কাৰ্যসূচীত নাহৰকটীয়াৰ নামফাকে গাঁৱত নৈশযাপন জনস্বাস্থ্য মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা নামফাকে বৌদ্ধ মঠ দৰ্শন কৰি মন্ত্ৰীগৰাকীয়ে পূজা অৰ্চনাত অংশগ্ৰহণ কৰাৰ লগতে বৌদ্ধ বিহাৰৰ লগত সংলগ্ন পুথিভঁৰালত সময় অতিবাহিত কৰে মন্ত্ৰীগৰাকীয়ে নামফাকে প্ৰেক্ষাগৃহত স্থানীয় গাঁওবাসীৰ সৈতে মত বিনিময় কৰে নিশা মন্ত্ৰীগৰাকীয়ে গাঁওখনৰ নিবাসী তথা অৱসৰপ্ৰাপ্ত শিক্ষক আইজান্দা গোহাঁইৰ বাসগৃহত নৈশযাপন কৰে শুক্ৰবাৰে পুৱা মন্ত্ৰীগৰাকীয়ে গাঁওখন পৰিভ্ৰমণ কৰি বিভিন্ন লোকৰ সৈতে বাৰ্তালাপ কৰে তীব্রবেগী বাহনৰ বিৰুদ্ধে ধুবুৰী পৰিবহণ বিভাগৰ অভিযান কৰ ফাঁকি আৰু তীব্র গতিবেগৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে ধুবুৰী পৰিবহণ আয়ুক্ত বিগত দুটা দিনত ধুবুৰী জিলাত ২,৭০,০০০ টকা জৰিমনা দিয়া হৈছে জিলাখনৰ অলিয়ে গলিয়ে চলিছে এতিয়া পৰিবহণ বিভাগৰ অভিযান কংগ্ৰেছৰ কটাক্ষ বিজেপি সাংসদ পল্লৱ লোচন দাসৰ কংগ্ৰেছৰ প্ৰতি মানুহৰ মুখ ভংগ হৈছে যাৰ বাবে দলটোৰ জ্যেষ্ঠ নেতাসকলো বিজেপিলৈ ঢাপলি মেলা বুলি মন্তব্য কৰিছে পল্লৱ লোচন দাসে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ ভুৱা প্ৰতিশ্ৰুতিত ক্ষোভিত চাহ জনজাতি ছাত্ৰ সংগঠন ডিগবৈত চাহ জনগোষ্ঠীৰ লোকক কোনো দিনে গুৰুত্ব নিদিয়াৰ অভিযোগ আচ্ছা ৰামেশ্বৰ তেলীয়ে অঞ্চলটোত কোনো ধৰণৰ উন্নয়নমূলক কাম নকৰাৰ অভিযোগ বিশেষকৈ চাহ জনজাতিৰ শিক্ষাৰ্থীসকলৰ বাবে ৰামেশ্বৰ তেলীয়ে কোনো উন্নয়নমূলক কাম নকৰাৰ ক্ষোভ স্থানীয় ৰাইজৰ ডিগবৈ চাহ জনগোষ্ঠীৰ লোকৰ ছাত্ৰী নিবাসটো এতিয়া হাবি জংঘলেৰে আৱৰি পৰিছে ইমানৰ পিছতো কিন্তু কুম্ভকৰ্ণ নিদ্ৰাত আছে ৰামেশ্বৰ তেলী বাইহাটা চাৰিআলি ঘোষণাতে সীমাবদ্ধ থাকিল সাংসদৰ আদৰ্শ গাঁও বিগত ৫ বছৰে সম্পূৰ্ণ নহল বিহ দিয়া আদৰ্শ গাঁৱৰ এটা কামো পকীকৰণ নহল গাঁওখনৰ বাটপথ চৰকাৰৰ বিৰুদ্ধে এতিয়া ক্ষোভ গাঁওবাসীৰ মৰিগাঁও বুঢ়াগাঁও সংঘটিত হৈছে এক জঘন্য ঘটনা এগৰাকী মহিলাক ঘৰৰ পৰা চুচুৰাই নি পুৰুষ মহিলা দলবদ্ধ আক্ৰমণ এজাহাৰ দাখিলৰ পিছতো নিৰৱতা অভিযোগ বুঢ়াগাঁও আৰক্ষীৰ ন্যায় বিচাৰি ভুক্তভোগী পৰিয়ালৰ তীব্ৰ প্ৰতিবাদ কাবুল কালাম মাৰ্জুফল ইছলাম জুবাইৰ আলম এদ্দুবা হৰমুজ আলী চুলেমান আলী মইনুল হক আব্দুল্লাহ আৰু আইনুলে মহিলাগৰাকীক প্ৰহাৰ কৰাৰ অভিযোগ জিএমচিএছৰ মৃত্যুৰ সৈতে যুঁজিছে মহিলাগৰাকীয়ে লাহৰীঘাটত কৰা খনীয়া প্ৰতিৰোধৰ দাবীত তীব্ৰ প্ৰতিবাদ লাহৰীঘাটৰ টেঙাগুৰি কছাৰী গাঁৱত ব্ৰহ্মপুত্ৰ পাৰত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বত প্ৰতিবাদ গৰাখহনীয়া প্ৰতিৰোধৰ বাবে ২৫০ কোটিৰ আঁচনি প্ৰস্তুত কৰাৰ পিছতো প্ৰতিৰোধৰ কাম আৰম্ভ নোহোৱাত আতংকিত হৈ পৰিছে নৈ পৰিয়ালো অতি শীঘ্ৰে প্ৰতিৰোধৰ কাম আৰম্ভ নকৰিলে নৱনিৰ্মিত মথাউৰি গৰাখহনীয়া কবলত পৰা আশংকা অতি শীঘ্ৰে প্ৰতিৰোধ কাম আৰম্ভ নকৰিলে ধাৰাবাহিক আন্দোলন কৰাৰ হুংকাৰ দিছে প্ৰতিবাদকাৰীসকলে এজাক কিনকিনীয়া বৰষুণতে উত্তৰ গুৱাহাটীত বোকাময় হৈ পৰিছে বাটপথ বোকাময় পথত নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাগ্ৰস্ত হৈছে বহু বাহন বোকাময় পথেৰে প্ৰতিদিনে অহা যোৱা কৰিবলগীয়া হৈছে কণ কণ শিক্ষাৰ্থীসকল গোহাঁইগাঁৱত শিমলু টাপু আৰক্ষীৰ চেকপোষ্টৰ অঘটন নিমিষতে জ্বলি ছাই হৈছে এখন জিপচন ভৰ্তি মালবাহী ট্ৰাক ৰঙিয়াৰ পৰা নেপাল অভিমুখে ৰাওনা হৈছিল ট্ৰাকখন প্ৰথমে প্ৰাণ ৰক্ষা পৰিছে ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেন নাজিৰা শিক্ষা বিভাগৰ পয়ালগা ছবি নাজিৰাৰ পহুচিং প্ৰাথমিক বিদ্যালয়ৰ দুৰাৱস্থা টিটি পৰীক্ষাত বহিছে কণ কণ শিক্ষাৰ্থীসকল খবৰ ল'বলৈ আহৰি নাই কিন্তু শিক্ষা বিভাগৰ বিষয়া কৰ্মচাৰী পহুচিং প্ৰাথমিক বিদ্যালয়ৰ ৬৫গৰাকী ছাত্ৰ ছাত্ৰীয়ে প্ৰায় দুমাহ ধৰি মুকলি আকাশৰ তলতে শিক্ষা গ্ৰহণ কৰি আছে ২০২৩ বৰ্ষৰ ১৩ ডিচেম্বৰত অঞ্চলটোত হোৱা প্ৰবল শিলাবৃষ্টিৰ ফলত ক্ষতি সাধন হৈছিল স্কুলখনৰ আৰু তাৰ পিছতে এনেদৰে চলি আছে পাঠদান কৰিমগঞ্জত অপহৰণৰ ৪ দিন অন্তত উদ্ধাৰ হৈছে এগৰাকী ১৬ বছৰীয়া নাবালিকা কিশোৰীগৰাকীক অপহৰণ কৰি নিছিল জাবিৰ হুছেইন আৰু আজমত আলী নামৰ দুই যুৱকে ঘটনা সন্দৰ্ভত কৰিমগঞ্জৰ বাজাৰীচেৰা আৰক্ষী থানাত দাখিল কৰা হৈছে এজাহাৰ ৰঙামাটিৰ মগুৰাপুঞ্জি এখন গোপন ঠাইৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে কিশোৰীগৰাকীক নাবালিকা কিশোৰীক প্ৰেমৰ জালত পেলাই বিয়াৰ প্ৰলোভন দি অপহৰণ কৰি লৈ গৈছিল দুই যুৱকে ইতিমধ্যে দুই অপহৰণকাৰীক আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে মৰিয়নী উদণ্ড বাইক চালকৰ দৌৰাত্ম যান বাহন আৰক্ষীক মহতিয়াই নিলে উদণ্ড বাইক চালকে মৰিয়নী থানাৰ সন্মুখতে সংঘটিত হৈছে পথ দুৰ্ঘটনা দুৰ্ঘটনাত আহত হৈছে ইব্ৰাহিম আলী নামৰ যান বাহন আৰক্ষীৰ এজন জোৱান দুৰ্ঘটনা সংঘটিত কৰা বিনীত দে শুভাংকৰ দেৱনাথ আৰু সাগৰ পাচাৰীকক আটক কৰা হৈছে ১১ দিনৰ পিছত উদ্ধাৰ হ'ল নকছাৰী নিখোজ হোৱা দুই ছাত্ৰী আৰক্ষীৰ বিপৰীতে পৰিয়ালৰ লোকে উদ্ধাৰ কৰে নিৰ্দিষ্ট ছাত্ৰী দুগৰাকীক বিহাৰত ছাত্ৰী দুগৰাকীক উদ্ধাৰ কৰিছে পৰিয়ালৰ লোকে বেংগালুৰুৰ পৰা ৰেলযোগে আহি থকা অৱস্থাতে পৰিয়ালৰ লোকে উদ্ধাৰ কৰে ছাত্ৰী দুগৰাকীক নিশাটো শিলিগুৰিতে কটাই দুই ছাত্ৰীক লৈ ঘৰমুৱা হৈছে পৰিয়ালৰ লোক পুৱা জলপাইগুৰিৰ পৰা ৰেল যোগে পিতৃ হৈতে মৰিয়নিলৈ ৰাউনা হৈছে দুইগৰাকী ছাত্ৰী দুই সন্তানক উদ্ধাৰৰ পিছত আৰক্ষী পৰা তিল মানুহ সহায় নোপোৱাৰ অভিযোগ কৰিছে কিশোৰী দুগৰাকীৰ পৰিয়ালে ইপিনে ছাত্ৰী দুগৰাকীৰ হৈতে বিকি উৰফে বুজেল আহমেদক ৰেলত প্ৰত্যক্ষ কৰিছিল অভিভাৱকে পূৰ্বে নিখুজ ছাত্ৰীয়ে দিয়া তথ্য অনুসৰি বেংগালুৰুত থাকে কেবাটাও মৰিয়নি কিশোৰী যুৱতী কেবাগৰাকীও আছে নিখুজ ছাত্ৰীয়ে পৰিয়ালক পঞ্জকে দিয়াৰ তথ্যৰ পিছতে Price cost of wholesale manop for Brakarikota. Noga, Mohila Hotini, Proponchoko, Atokra Hose, Atokhose, Asipul Islam, Mushar Fali, Rekoraki Mohila. Bankor, Rindia Namor, Proponchana Obizok, Manop Koilan, Nidina more Bitio Protestant on Amere, Proponchana Korea, Nogar, Muyapotirase, a Bitio Protestant. Rina Bonton Harpisote, Grahakor Pralo, Otipi, Aru Otipi Loi, Renord Hon, Atmohakora Obizok, Pry, Dupos or Rakizon, Grahoko, Proponchana Corisil. এতিনি প্রপঞ্চকে 30 কোটিৰ অধিক ধন প্ৰপঞ্চনাৰে সংগ্ৰহ কৰিছিল। পঞ্চদশ বাজেট অধিৱেশনৰ অসম বিধানসভাৰ আজি গৃহ নিৰ্মাণ নগৰ পৰিক্ৰমা জলসিঞ্চন ৰাজহ দুৰ্যোগ খনি হস্ততাঁত ৰেচম ভূমি সংৰক্ষণ বড়োলেণ্ড কল্যাণ বিভাগৰ প্ৰস্তুতৰে আৰম্ভ কৰা হয় অধিৱেশন। বিধায়ক অখিল গগৈয়ে দি আসাম কোৱালিটি এডুকেশ্যন বিল 2024 উপস্থাপনৰ অনুমতি বিচাৰিব। বিধায়ক ৰেকিবুদ্দিন আহমেদ অসমৰ হাৰগিলা বৰটোকলা আৰু কোকুন আদিৰ দৰে দুৰ্লভ প্ৰজাতিৰ পক্ষীৰ সংৰক্ষণ কৰাৰ সংকল্প প্ৰস্তাৱ উপস্থাপন কৰে। মিজোৰামত চাম্পাই জিলা দুংগতলাত 35 কোটি টকাৰ ড্ৰাগছ জব্দ কৰা হৈছে আসাম ৰাইফলছ আৰু চাম্পাই আৰক্ষী অভিযানত জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ অভিযানত জব্দ হৈছে নিচাজাতীয় টেবলেট আৰু হেৰ'ইন। গণেশগুৰিত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত তীব্ৰ খুন্দা মাৰে এখন ট্ৰাকে আৰু দুৰ্ঘটনাত আহত হৈছে ট্ৰাকখনৰ চালক আৰু হেণ্ডেল। দলগাঁৱৰ বেছিমাৰীত নাৰী দেহ ব্যৱসায় চক্ৰ উৎখাত কৰা হৈছে বেছিমাৰীৰ গন্দাপুখুৰী গাঁৱৰ ফকিৰ আলী ঘৰত আৰক্ষী চলাইছে অভিযান অভিযানত উৎখাত হৈছে নাৰী দেহ চক্ৰ। দুৰ্ঘটনাৰ পৰা নাৰী দেহ ব্যৱসায় চক্ৰটোৰ সৈতে মহিলা যুৱতীক বিভিন্ন প্ৰলোভন দি দেহ ব্যৱসায় লিপ্ত কৰাইছিল। ফকিৰ আলীয়ে বিভিন্ন ঠাইৰ পৰা মহিলাসকলক ফুচলাই নি নাৰী দেহ ব্যৱসায় চলাই আছিল দলগাঁও আৰক্ষী লাভ কৰিছে তথ্য। খবৰৰ আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি। ভারতৰ গৌৰৱ গোটেই বিশ্বতে সম্পূৰ্ণ হল ৰাছিয়া ইউক্ৰেইন যুদ্ধৰ বছৰ 2022 চনৰ 24 ফেব্ৰুৱাৰীত আৰম্ভ হৈছিল যুদ্ধ দ্বিতীয় মহাযুদ্ধৰ পিছত প্ৰথমখন মহাযুদ্ধ বিবেচিত হৈছিল এই যুদ্ধ ৰাছিয়াই আৰম্ভ কৰিছিল ইউক্ৰেইন আগ্ৰাসন যুদ্ধ আৰম্ভণিৰ পৰা মৃত্যু হৈছে হাজাৰ হাজাৰ লোকৰ মানৱতাৰ বৈধভূমিত পৰিণত হৈছে ইউক্ৰেইনৰ প্ৰতিটো প্ৰান্ত যুদ্ধত নতুন নতুন প্ৰযুক্তি ব্যৱহাৰে ৰাছিয়াই সৃষ্টি কৰিছে বিভীষিকা Russia Ukraine যুদ্ধ আৰম্ভণিৰ পৰা নিৰপেক্ষ স্থানত অৱস্থান কৰিছে ভাৰতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আলোচনাৰ মাধ্যমেৰে সমস্যা সমাধানৰ পোষকতা কৰি আহিলো কোনো দিনে যুদ্ধৰ বাবে ৰাছিয়াক সমালোচনা কৰা নাই ভাৰতে ৰাছিয়াৰ পুৰণি বন্ধুত্বপূৰ্ণ সম্পৰ্ক বৰ্তাই ৰাখিছে আমেৰিকাকে ধৰি ইউৰোপৰ প্ৰায়বোৰ দেশে ৰাছিয়াক সমালোচনা কৰাৰ লগতে ইউক্ৰেইনক অস্ত্ৰ-শস্ত্ৰৰে সহায় কৰি আহিছে ৰুছ সেনাৰ দখলত ইউক্ৰেইনৰ আদভিকা অঞ্চল এতিয়া ইউক্ৰেইনৰ এক পঞ্চমাংশ অঞ্চল ৰাছিয়াৰ দখলত 2024 ত ৰাছিয়াই প্ৰতিৰক্ষাৰ ব্যয়ৰ বাবে 109 কোটি মাৰ্কিন ডলাৰ নিৰ্ধাৰণ কৰিছে। ৰাছিয়া ইউক্ৰেইন যুদ্ধই দেখুৱালে যুদ্ধৰ পৃথক ছবি ফ্ৰণ্ট লাইনত ব্যৱহাৰ নহল যুদ্ধজান। আকাশমাৰ্গ প্ৰতিৰোধ ব্যৱস্থাই হ্ৰাস কৰিলে যুদ্ধজানৰ উপযোগিতা। ৰাছিয়া ইউক্ৰেইন যুদ্ধৰ 2 বছৰ পাৰ হোৱাৰ সময়তে ভাৰতৰ বাবে এক ভয়ংকৰ খবৰ সাধাৰণ চাকৰিৰ বাবে ৰাছিয়ালৈ যোৱা ভাৰতীয় নাগৰিকক নিয়োগ কৰা হৈছে ৰুছ সেনাবাহিনীত। Army Security Helper হিচাপে নিয়োগ কৰা হৈছে ৰাছিয়ালৈ চাকৰি কৰিবলৈ যোৱা কেইজনমান ভাৰতীয় যুৱকক। ভাৰতীয় সংবাদ মাধ্যমে লাভ কৰা তথ্য অনুসৰি ৰাছিয়াৰ মাৰিউপল, ডনস্ক আৰু খাৰকিভ প্ৰস্তুত অৰ্ডেন আদি অঞ্চলত আজিও 18 জন ভাৰতীয় আবদ্ধ হৈ আছে আৰু তেওঁলোকক সেনা বাহিনী কামত নিয়োগ কৰা হৈছে। লাভ কৰা তথ্য অনুসৰি ইতিমধ্যে ৰুছ ইজৰাইল যুদ্ধত ইয়াৰে এজন ভাৰতীয় নিহত হৈছে। মাৰ্কিন যুক্তৰাষ্ট্ৰৰ সৈতে বাণিজ্যিক সম্পৰ্ক গঢ়াৰ ক্ষেত্ৰত অসমত প্ৰকাশ ভাৰতৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী ডক্টৰ এছ জয়শংকৰ ৰাছিয়া ইউক্ৰেইনৰ মাজত চলি থকা যুদ্ধৰ মাজতে বিশেষকৈ কিভত ৰাছিয়াৰ আগ্ৰাসনৰ সময়ত তাৎপৰ্যপূৰ্ণভাৱে বৈদেশিক পৰিক্ৰমা মন্ত্ৰীজনে ইন্ধনৰ আমদানিৰ ক্ষেত্ৰত আমেৰিকাৰ সৈতে ভাৰতে সম্পৰ্ক স্থাপন কৰিব পাৰে বুলি মন্তব্য কৰিছে। ৰামেশ্বৰ তেলীক নহয় ডিব্ৰুগড় লোকসভাত নতুন প্ৰাৰ্থী বিচাৰিছে টিংখাং সমষ্টিৰ চাহ শ্ৰমিকসকলে বিগত সময়ছোৱাত সাংসদ ৰামেশ্বৰ তেলীৰ কাম কাজক লৈ তীব্ৰ অসন্তুষ্টি শ্ৰমিকসকলৰ কেৱল প্ৰতিশ্ৰুতি দিয়ে 10টা বছৰ ৰামেশ্বৰ তেলীয়ে পাৰ কৰিছে ইয়াৰ অভিযোগ কৰিছে শ্ৰমিকসকলে যাৰ বাবে আগন্তুক লোকসভা নিৰ্বাচনত ৰামেশ্বৰ তেলীক ভোট নিদি অন্য প্ৰাৰ্থীক ভোট দিয়াৰ সিদ্ধান্ত লৈছে শ্ৰমিকসকলে ডাম্পিং গ্ৰাউণ্ডলৈ পৰিণত হৈছে আমিন গাঁৱৰ জাহাজ ঘাট একাংশ অসচেতন লোকে য'তে ত'তে জাবৰ পেলাই কদৰ্যময় পৰিৱেশৰ সৃষ্টি কৰিছে ৰঙিয়া মুৰাৰা গৰকা নকুল তিনি গয়া গোপাল সভাৰ বাৰ্ষিক উৎসৱ তিনিদিনীয়া কাৰ্যসূচী অনুষ্ঠিত হৈছে এই পৰম্পৰাগত ধৰ্মীয় অনুষ্ঠান বিভাগৰ দৰিকাপৰ হাতীমুৰিয়া গাঁৱত এগৰাকী 75 বছৰীয়া বৃদ্ধাৰ দুৰ্বিষহ জীৱন বুঢ়াৰে অত্যাচাৰৰ বলি হৈ এটা জৰাজীৰ্ণ জুপুৰিত অকলশৰে দিন পাৰ কৰিবলগীয়া হৈছে বৃদ্ধাগৰাকী বাইহাটা চাৰিআলি গুৰেশ্বৰ ৰামগাঁও নাগৰিজুলি পথৰ বিধস্ত ৰূপ গড়কপ্তানি পথৰ দুৰাৱস্থা এতিয়া জলা কলা খুৱাইছে বৃহত্তৰ অঞ্চলবাসী জামুগুৰিহাটৰ ইটাখুলাৰ পৰা নিৰুদেশ হোৱা ছাত্ৰ অবিনাশ ত্ৰায়ক কেৰালাত উদ্ধাৰ কৰা হৈছে বিগত 11 ফেব্ৰুৱাৰীৰ পৰা সন্ধানী হৈ আছিল ছাত্ৰজন অহা 31 মাৰ্চত অৱসৰ ল'ব ৰাজ্যৰ মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰে অৱসৰৰ পিছত ৰাজনীতিৰ ক্ষেত্ৰত পৱন কুমাৰ বৰঠাকুৰে খোজ পেলাব নেকি তাক লৈ চলিছে এতিয়া চৰ্চা ৰূপহীয়াতৰ জলজীৱন মিছন আঁচনি নিৰ্মাণৰ নামত একাংশ দুৰ্নীতিপৰায়ণ বিষয়া আৰু ঠিকাদাৰৰ লুণ্ঠন ৰাজ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ধীং সংমণ্ডলৰ অধীনত জলজীৱন আঁচনি ৰূপায়ণত ব্যাপক দুৰ্নীতিৰ অভিযোগ চপৰে চপৰে খহি পৰিছে নৱনিৰ্মিত পানী যোগান আঁচনিটোৰ পকী ৱাল আৰু খুটা পানী যোগান আঁচনি নিৰ্মাণৰ সময়ত নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ অভিযোগ মুখ্যমন্ত্রী হেউজ সংকেত পালে অগপত যোগ দিব সিদ্দিক আহমেদে কংগ্রেসৰ প্ৰাক্তন মন্ত্রী নিলম্বিত বিধায়ক সিদ্দিক আহমেদৰ স্বীকাৰকে নিউজ 18 দক্ষিণ কৰিমগঞ্জ সমষ্টিৰ চাৰিবাৰৰ বিধায়ক সিদ্দিক আহমেদে দিছে সাক্ষাৎকাৰ কংগ্রেসক অথাই সাগৰত পেলাই দল এৰিবলৈ হাজু হৈছে আব্দুৰ ৰছিদ মণ্ডল বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ দাবী অগপত যোগ দিব পশ্চিম গোৱালপাৰাৰ বিধায়ক আব্দুৰ ৰছিদ মণ্ডলে গোহাইগাঁৱত জব্দ হৈছে প্ৰায় 3 কোটি টকাৰ গাঁজা এখন 10-চকীয়া ট্ৰাকত গোপন চেম্বাৰৰ পৰা জব্দ হৈছে বৃহৎ পৰিমাণৰ গাঁজাখিনি পিতৃৰ আকস্মিক বিয়োগৰ পাছত দিশাহাৰা হৈছে এটা 5 বছৰীয়া শিশু এফালে পিতৃৰ মৃত্যু শোক আনফালে মানসিকভাৱে অসুস্থ হৈ পৰিছে মাতৃ মঙলবাৰে মাজুলীৰ ভকত চাপৰিৰ 1 নং পদুম গাঁৱত গড়ৰ আক্ৰমণত মৃত্যুক খাবতিছিল পিতৃ পদ্মধৰ বেৰুৱাই এটাবৰত বিদ্যুৎ বিস্ত হৈ নিহত হৈছে শক্তি বিভাগৰ কৰ্মচাৰী নিহত লোকজন টেকেলা গাঁৱৰ ৰাজীৱ দত্ত নগাঁও তুংগত উঠিছে কংগ্ৰেছৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত ৰকিবুল হুছেনৰ বিৰুদ্ধে নগাঁও ৰাজীৱ ভৱনত একাংশ কংগ্ৰেছে কৰিছে পোষ্টাৰিং দুবৰি পাছত নগাঁৱত ৰকিবুল হুছেনৰ বিৰুদ্ধে পোষ্টাৰিং নগাঁৱত প্ৰায় চূড়ান্ত হৈছে গৌৰৱ গগৈ প্ৰাৰ্থিত্বৰ বাবে আবেদন জনাইছিল ৰকিবুল হুছেনে তলিফুটা নাৱৰ দৰে হৈছে কংগ্ৰেছ দলৰ অৱস্থা ইজনৰ পিছত সিজন নেতা বিধায়ক খৰকি গৈছে এতিয়া কংগ্ৰেছ দলৰ পৰা নাৱৰ ফুটা বন্ধ কৰিবলৈ চেষ্টা কৰিও নিষ্ফল হৈছে प्रतिबादी कृषकर आज कला शुक्रबार पालन कृषकर दिल्ली चलो मिचिलर मजत खनरी सीमांत एगराकी प्रतिबादी कृषकर मृत्युत एक सिद्धांत লৈছে कृषकসকলে आईपीएलर प्रथम 21 খেলৰ সূচী ঘোষণা কৰা হৈছে 22 মাৰ্চত চেন্নাই ছুপাৰ কিংছ আৰু ৰয়েল চ্যালেঞ্জার্স বাংগালোৰৰ মাজত প্ৰথমখন খেল উচ্চতম ন্যায়ালয়ৰ সহত দেশৰ মুখ্য ন্যায়াধীশ ডিৱাই চন্দ্ৰচূড়ে আয়ুষ হেলিষ্টিক ৱেলনেছ চেণ্টাৰ উদ্বোধন কৰে এই অনুষ্ঠানত আয়ুষ বন্দৰ জাহাজ আৰু জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱালেও অংশগ্ৰহণ কৰে উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশসকলে উপস্থিত থাকে এই উপলক্ষে আয়ুষ হলিষ্টিক ৱেলনেছ চেণ্টাৰৰ বিশেষজ্ঞ সেৱা প্ৰতিষ্ঠা কাৰ্যকৰী আৰু প্ৰদান সন্দৰ্ভত এখন বুজাবুজি চুক্তি উচ্চতম ন্যায়ালয় আৰু সৰ্বভাৰতীয় আয়ুৰ্বেদ প্ৰতিষ্ঠানৰ মাজত স্বাক্ষৰিত হয় ভোটখৰৰ পিছত এবাৰ জুৱাৰীৰ বিৰুদ্ধে কঠোৰ হৈছে চৰকাৰ জুৱা বন্ধ হ'ব বাবে অনলাইন জুৱা আৰু আইপিএল জুৱা বন্ধ কৰিবলৈ কঠোৰ চৰকাৰে সিদ্ধান্ত লৈছে অনলাইন জুৱাৰীৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ গ্ৰহণ কৰা হ'ব গৌৰীসাগৰৰ সোণতলী চিগাত নৈশ বাছ দুৰ্ঘটনা হৈছে নিয়ন্ত্ৰণ হেৰুৱাই খালত সোমাইছে এখন নৈশ বাছ টিয়কৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ জগদুৱাৰত ডাম্পাৰে মহতিয়াই নিছে এখন স্কুটিক ডাম্পাৰৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছে ৰাতুল শইকীয়া নামৰ স্কুটি আৰোহীগৰাকী কংগ্ৰেছৰ নেতা বিধায়ক বিজেপিলৈ যোৱা সন্দৰ্ভত কংগ্ৰেছ বিধায়ক এ কে ৰছিদ আলমৰ প্ৰতিক্ৰিয়া কমলাক্ষী দেৱৰ কাষ্টৰ লগতে একাংশ নেতা বিধায়কক ভয় ভাবুকিৰে বিজেপিত চামিল কৰাৰ চক্ৰান্তৰ অভিযোগ কমলাক্ষীয়ে প্ৰকাশক অত্যাচাৰ কৰিছে দুদিন পূৰ্বে জিএছটিৰ 82 লাখ টকাৰ জাননী দিছিল আৰু তাৰ পিছতে বিধায়কৰাকে বিজেপিক সমৰ্থন কৰা বুলি বিস্ফোৰক মন্তব্য কৰিছে ৰছিদ আলমে দুধনৈত অসম কংগ্ৰেছৰ তত্ত্বাৱধায়ক তথা নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সম্পাদক পৃথিৱীৰাজ সাথে এখন দলীয় সভাত অংশগ্ৰহণ কৰে কংগ্ৰেছৰ তত্ত্বাৱধায়কৰাকে দ্বিতীয় জামতাৰলৈ পৰিণত হৈছে এতিয়া হুজাই জিলা জালত পৰিছে এটাৰ পিছত আনটো চাইবাৰ অপৰাধৰ লগত জড়িত থকা অভিযুক্ত পুনৰ দবকা আৰক্ষী আৰু পাঠশালা আৰক্ষীৰ অভিযানত কামপুৰৰ পদুমণি গাঁৱৰ পৰা কৰায়ত্ব কৰা হৈছে চাইবাৰ অপৰাধী চাইবাৰ ক্ৰাইমৰ মূল অভিযুক্ত মিনহাজাৰ নেতৃত্বত এটা চাইবাৰ অপৰাধীৰ চক্ৰই বজালী জিলাৰ পাঠশালা আৰক্ষী থানা অন্তৰ্গত লোকজনক আটক কৰা হৈছে ধেমাজি ড্ৰাগছসহ 3 জনক গ্ৰেপ্তাৰ কৰা হৈছে ধেমাজি বাছ আস্থানত এগৰাকী মহিলাৰ পৰা 10টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে আৰক্ষীয়ে গোৱালপাৰা বাদুমটোপা কলা কেন্দ্ৰত নাট প্ৰদৰ্শন ভাৰত ৰং মহোৎসৱৰ 25 বছৰ সম্পূৰ্ণ হোৱা উপলক্ষে নতুন দিল্লীৰ ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ৰ অনুৰোধ মৰ্মে বুধবাৰে বিয়লি বাদুমটোপা কলা কেন্দ্ৰই বাসুদেৱ কুটুম কৈবাম নামৰ নাটকখন মঞ্চস্থ কৰে। NSD উদ্যোগত নতুন দিল্লি জুয়া 1 ফেব্রুয়ারিৰ পৰা 21 দিনীয়া কাৰ্যসূচীৰে জন ভাৰত ৰং নামৰ নাট মহোৎসৱ অনুষ্ঠিত হৈছিল পাকভক্তপাই নিজস্ব শৈলী আৰু পৰম্পৰা অক্ষুণ্ণ ৰাখি প্ৰাকৃতিক পৰিবেশৰ মাজত মাইক বৈদ্যুতিক পোহৰৰ অবিহনে থলুৱা বাদ্যযন্ত্ৰ সহায়ত নাটখন প্ৰদৰ্শন কৰে গহপুৰৰ ছয়দুৱাৰ শিক্ষাখণ্ডৰ অন্তৰ্গত হিমৰজান নিউ এলপি স্কুলে দৃষ্টি আকৰ্ষণ কৰিছে এটা সকলোৰে যি সময়ত একাংশ চৰকাৰী প্ৰাথমিক বিদ্যালয় নানা সমস্যাৰ জৰ্জৰিত হৈ আছে তেনে সময়তে হিমৰজান স্কুলখনত অতি সুন্দৰভাৱে সকলো দিশৰ পৰা সজাই তুলিছে শিক্ষক শিক্ষয়িত্ৰীসকলে শিক্ষাৰ্থী ইউনিফৰ্ম খেলনৰ সামগ্ৰী হাতপাচলি খেতি তাবত সুন্দৰ ফুলৰ খেতি কৰাৰ লগতে বিদ্যালয়খনৰ আন্তঃগাঁথনি অধিক শক্তিশালী কৰি তুলিছে বিৰোধী নাটকা যুজত আমেজ নাথাকে বুলি কংগ্ৰেছৰ কটাক্ষ কৰে হাজুৰ বিধায়িকা সুমন হৰিপ্ৰে লোকসভা নিৰ্বাচনৰ পিছত কংগ্ৰেছক কেৱল দেখিবলৈহে পোৱা যাব মিউজিয়ামত এনেদৰে মন্তব্য কৰিছে ডিমৰিয়াৰ মালয়বাৰী কলঙৰ পাৰত ৰঙালাও ক্ষেত্ৰে এজন কৃষকে গঢ়ি তুলিছে সেউজ বিপ্লৱ লীলা দাস নামৰ এগৰাকী যুৱক কৃষকে প্ৰায় 20 বিঘাৰো অধিক ভূমিত ৰঙালাও খেতি কৰিছে ৰাজ্যৰ ভিন্ন স্থানৰ লগতে বহিৰাজ্যলৈ ৰপ্তানি হ'ব এই সমূহ ৰঙালাও আৰু সম্পূৰ্ণ নিজাববীয়া প্ৰচেষ্টাৰে গঢ়ি তোলা এই ৰঙালাও বাগিচালৈ এতিয়াও কিন্তু পৰা নাই ৰজা ঘৰিয়াৰ দৃষ্টি সচিন তেণ্ডুলকাৰে আপলোড কৰা এটা ভিডিঅ সম্প্ৰতি সামাজিক মাধ্যমত তুলপাৰ লগাইছে মাত্ৰ 24 ঘণ্টাৰ ভিতৰতে ভিডিঅটো শ্বেয়াৰ কৰিছে অজস্ৰ লোকে ভিডিঅটো দেখা গৈছে ক্ৰিকেটৰ ভগৱান সচিন তেণ্ডুলকাৰে কাশ্মীৰৰ পথত একাংশ স্থানীয় যুৱকৰ সৈতে ক্ৰিকেট খেলাৰ দৃশ্য বিমান ক্ৰিকেটৰ ভামসি কৃষ্ণৰ সমক এটা অভাৰতে ছটাকৈ 6 মাৰি আলোড়ন কৰি তুলিছে ভামসি কৃষ্ণই গোহাইগাঁৱৰ গৰুভৰ্তি দুখন বলেৰৰ পিকআপ ভান জব্দ কৰা হৈছে বলেৰ দুখনৰ পৰা 10টা গৰু জব্দ কৰাৰ লগতে এটা সৰবৰাহকাৰীকো আটক কৰিছে